যুদ্ধ বিধ্বস্ত গাজা স্ট্রিপৰ পৰা এতিয়াও ছায়া যুদ্ধ চলাই আছে হামাসে আৰু যাৰ বাবে গাজা স্ট্রিপত গৰজি উঠিছে ইজৰাইল হয় যুদ্ধ বিৰতি স্থগিত ৰাখি ইজৰাইলে বিগত শনিবাৰৰ পৰা চলাই আহিছে পুনৰ ভয়ানক অদম্য আক্ৰমণ গাজা স্ট্রিপৰ ওপৰত আৰু এই গাজা স্ট্রিপতে বিগত যি 50 দিন ধৰি যুদ্ধ চলিছিল যুদ্ধ বিৰতিৰ আগলৈকে সেই সময়ছোৱাত ইজৰাইলে হামাসৰ বহু গোপন সুৰংগ উদ্ধাৰ কৰিবলৈ সক্ষম হল আৰু এই গোপন সুৰংগ সন্দৰ্ভত আৰু কিছু বিস্ফোৰক তথ্য ইজৰাইল ডিফেন্স ফৰ্চে লাভ কৰিবলৈ সক্ষম হৈছে যি গোপন সুৰংগৰ পৰাই হামাসে ইজৰাইলৰ বিৰুদ্ধে ছায়া যুদ্ধ চলাই গৈছে আনকি এতিয়াও ৰকেট নিক্ষেপ কৰিয়ে আছে হামাসে ইজৰাইলৰ দক্ষিণ অঞ্চলত গতিকে এনেকুৱা এটা পৰিস্থিতিত এতিয়া ইজৰাইল সৰব হৈছে জাঙুৰ খাই উঠিছে গৰজি উঠিছে হামাসৰ ওপৰত গাজা ষ্ট্ৰিপত যাৰ বাবে পুনৰ নিৰৱচ্ছিন্ন আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে যুদ্ধবিৰতি এতিয়া আৰু কোনো পধ্যে সম্ভৱ নহয় এই হুংকাৰেৰে পুনৰবাৰ গাজাত হামাস বধ কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে ইজৰাইলে আৰু এই সময়ছোৱাত যিমান দিন ধৰি যুদ্ধ চলি আছে আজি 7 অক্টোবৰৰ পৰা গাজা ষ্ট্ৰিপত এই সময়ছোৱাত যি সন্দেহ ব্যক্ত কৰা হৈছিল যে সমগ্ৰ গাজা ষ্ট্ৰিপতে আছে হামাসৰ বহু গোপন সুৰংগ আৰু সেই সন্দেহ ইতিমধ্যে সত্য প্ৰমাণিত কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে যি নেকি এই যুদ্ধৰ সময়ছোৱাত 8 শতাধিক সুৰংগ 8 শতাধিক টানেল আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছে IDF-এ কাৰণ সমগ্ৰ গাজা ষ্ট্ৰিপেই এতিয়া প্ৰায় 3 লক্ষাধিক ইজৰাইলী সেনাই অৱৰুদ্ধ কৰি তুলিছে হামাসৰ বিৰুদ্ধে অভিযান চলাই আছে আৰু এই অভিযান কালতে 8 শতাধিক সুৰংগ আৱিষ্কাৰ কৰিছে ইয়াৰে প্ৰায় 5 শতাধিক সুৰংগ ধ্বংস কৰিছে IDF-এ গাজা ষ্ট্ৰিপত ইজৰাইল ডিফেন্স ফৰ্চে হামাসৰ সুৰংগ যিহেতু আৱিষ্কাৰ কৰিছে গাজাৰ অপিত 8 শতাধিক সুৰংগ আৱিষ্কাৰ কৰিছে সুৰংগৰ পৰাই হামাসে ইজৰাইল ডিফেন্স ফৰ্চৰ বিৰুদ্ধে এই ছায়া যুদ্ধ চলাই আহিছে হামাসৰ 5 শতাধিক সুৰংগ ইতিমধ্যে ধ্বংস কৰিছে ইজৰাইলে মাটিৰ তলেৰে শ শ কিলোমিটাৰ দূৰত্বলৈকে হামাসে স্থাপন কৰিছিল সুৰংগ হামাসৰ চেজাইয়া বেটেলিয়নৰ বৃহৎ দল সুৰংগত আত্মগোপন কৰি থকাৰ তথ্যও লাভ কৰা হৈছে আৰু এই চেজাইয়া বেটেলিয়নৰ প্ৰতিজন সন্ত্ৰাসবাদীক অতি শীঘ্ৰে আত্মসমৰ্পণ কৰিবলৈ সকীয়াই দিছে ইজৰাইল ডিফেন্স ফৰ্চে অন্যথা প্ৰতিটো সুৰংগ ধ্বংস কৰা হ'ব বুলি হুংকাৰ দিছে IDF-এ গাজা ষ্ট্ৰিপত দক্ষিণ দিশে তীব্ৰ বোমাবৰ্ষণ কৰিছে ইজৰাইলে হামাসৰ বহুকেইজন শীৰ্ষ নেতাই আত্মগোপন কৰি আছে বৰ্তমান দক্ষিণ গাজাত লাহে লাহে আক্ৰমণৰ গতি তীব্ৰতৰ কৰি তুলিছে ইজৰাইল ডিফেন্স ফৰ্চে হামাসক নিঃশেষ কৰিবলৈ এই অভিযান চলি আছে পুনৰবাৰ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে সকীয়াই দিছে হামাস নিঃশেষ নোহোৱা পৰ্যন্ত চলিব এই অভিযান যুদ্ধবিৰতি স্থগিত ৰাখি ইজৰাইলে পুনৰ এই আক্ৰমণ সংঘটিত কৰাত পুনৰ উদ্বিগ্ন হৈ উঠিছে কাটাৰ মধ্যস্থতাকাৰী ভূমিকা গ্ৰহণ কৰা কাটাৰৰ যি চেষ্টা সেই চেষ্টাতে এটা পৰিৱেশ সূচনা হৈছিল যে গাজাত লাহে লাহে শান্তি আহিব ইজৰাইলে আক্ৰমণ বন্ধ কৰিব বন্দী বিনিময় পৰ্ব চলি থাকিব উভয় পক্ষৰ মাজত তেনেকুৱা এটা পৰিৱেশ সূচনা হোৱাৰ পিছত যেতিয়া জেৰুজালেমৰ ৰাজপথত নিৰ্বিচাৰ গুলীচালনা কৰি হামাছ সন্ত্ৰাসবাদীয়ে যুদ্ধবিৰতি উলংঘা কৰাৰ অভিযোগ আনিলে আৰু তাৰ পিছতে পুনৰ ৰক্তাক্ত পৰিৱেশে বিৰাজ কৰিছে গাজা ষ্ট্ৰিপত যাক লৈ কাটাৰ পুনৰ উদ্বিগ্ন হৈ উঠিছে কাটাৰে পুনৰ চেষ্টা চলাইছে ইজৰাইলক বুজনি দিবলৈ ইজৰাইলক সৈমান কৰিবলৈ যুদ্ধবিৰতিত সন্মতি প্ৰদান কৰিবৰ বাবে হেঁচা প্ৰয়োগ কৰিছে ইজৰাইলৰ ওচৰত পুনৰবাৰ কাটাৰে কিন্তু দুয়োপক্ষৰ মাজত হোৱা কেইবালানী আলোচনা এতিয়া বিফল হৈছে হামাসৰ সৈতে যুদ্ধবিৰতিলৈ পুনৰ নোযোৱাৰ হুংকাৰ দিছে ইজৰাইলে হামাস আৰু ইজৰাইলৰ মধ্যস্থতাকাৰী কাটাৰৰ দলটোক শেহতীয়াকৈ প্ৰত্যাহাৰ কৰিছে ইজৰাইলে পুনৰ যুদ্ধবিৰতিৰ বাবে আলোচনা চলাই আছিল কাটাৰৰ দলটোৱে ইফালে ইজৰাইলৰ দক্ষিণ দিশলৈ ৰকেট নিক্ষেপ কৰি আছে এতিয়াও হামাসে ইজৰাইলৰ যি দক্ষিণ ভূখণ্ডত প্ৰৱেশ কৰিছিল 7 অক্টোবৰত আৰু সেই দক্ষিণ অংশত পুনৰ হামাসে ৰকেট নিক্ষেপ কৰাৰ ঘটনা সন্মুখলৈ আহিছে যিহেতু আইৰণ ডম এটা শক্তিশালী প্ৰতিৰোধী ব্যৱস্থা আছে ইজৰাইলৰ সেই আইৰণ ডমৰ জৰিয়তে এই ৰকেটসমূহ নিষ্ক্ৰিয় বা ধ্বংস কৰি গৈছে ইজৰাইলে যাৰ বাবে হামাসক প্ৰত্যুত্তৰ দিয়াৰ বাবে পুনৰ এই যুঁজখন তীব্ৰতৰ কৰি তুলিছে IDF-এ ইফালে হামাসে সকীয়াই দিছে আকৌ যদি যুদ্ধবিৰতি নহয় তেতিয়াহ'লে যিসকল বন্দী এতিয়াও আছে হামাসৰ কবলত সেইসকলক মুকলি কৰি নিদিয়াৰ হুংকাৰ দিছে হামাসে হামাসৰ এজন শীৰ্ষ বিষয়াই সদৰি কৰিছে এই তথ্য হামাসৰ হাতত এতিয়াও 100ৰো অধিক লোক পণবন্দী হৈ আছে ইজৰাইলকে ধৰি বিদেশী ৰাষ্ট্ৰৰো বহু লোক এতিয়াও হামাসৰ কবলত আছে গাজাৰ কোনো গোপন স্থানত
আৰু ইফালে এই সমগ্র যুদ্ধৰ অন্তৰালত আমেৰিকাৰ হাত থকা বুলি যি অভিযোগ উত্থাপন হৈ আহিছে আৰু সেই আমেৰিকাই শেহতীয়াকৈ গাজাত নিৰীহ লোকৰ যাতে সুৰক্ষা প্ৰদান কৰিব পৰা যায় সেই দিশত গুৰুত্ব আৰোপ কৰিছে কিন্তু তাৰ বিপৰীতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে সকিয়াই দিছে যে লক্ষ্যত উপনীত নোহোৱা পৰ্যন্ত ইজৰাইল আৰু এতিয়া পিছুৱাই নাহে ইফালে ইজৰাইলৰ সেনাই দক্ষিণ গাজালৈ ধাৱমান হৈছে যি সময়ত উত্তৰ গাজা বিধ্বস্ত হৈ পৰিছে তছনছ হৈ পৰিছে ইজৰাইলৰ আক্ৰমণত সেই সময়তে পুনৰ দক্ষিণ গাজা অভিমুখে ৰাওনা হৈছে ইজৰাইল সেনা যাক লৈ সমগ্ৰ বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই সময়ছোৱাত আকাশমাৰ্গেৰে যি বোমা বিস্ফোৰণৰ ঘটনা বোমা আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে IDF-এ যি ঘটনাত শনিবাৰৰ পৰা এই পৰ্যন্ত প্ৰায় 8 শতাধিক নিৰীহ লোকে প্ৰাণ হেৰুৱাইছে বহু হাজাৰ লোকে গৃহহীন হ'বলগীয়া হৈছে বহু বাসগৃহ ক্ষতিগ্ৰস্ত হৈছে আৰু এই স্থলযুদ্ধৰ সময়ছোৱাতে হামাছৰ একাংশ শীৰ্ষ নেতায়ো উত্তৰ গাজাত ত্যাগ কৰি দক্ষিণ গাজাত আত্মগোপন কৰি আছে আৰু যাৰ বাবে দক্ষিণ গাজাত এই গোপন সুৰংগৰ সন্ধানত এতিয়া নামি পৰিছে হামাছ বধ কৰাৰ এই অভিযানত ইজৰাইল ডিফেন্স ফৰ্চ কেৱল দক্ষিণ গাজাত গৈ আত্মগোপন কৰাই নহয় একাংশ শীৰ্ষ নেতা হামাছৰ একাংশ সন্ত্ৰাসবাদী শীৰ্ষ নেতাই শৰণাৰ্থী শিবিৰতো আশ্ৰয় লৈ আছে সাধাৰণ লোকসকলৰ মাজত লুকাই আছে আত্মগোপন কৰি আছে একাংশ শীৰ্ষ নেতাই ইজৰাইলে সাধাৰণ জনতাক নিৰ্দিষ্ট চুবুৰী খালী কৰিবলৈ নিৰ্দেশ দিছে দক্ষিণ গাজাত যিকোনো মুহূৰ্তত বোমা বৰ্ষণ কৰাৰ পুনৰ ইংগিত প্ৰদান কৰিছে ইজৰাইলে হামাছ ইজৰাইলৰ যুদ্ধ এই পৰ্যন্ত যিহেতু চলি আছে এই যুদ্ধৰ সময়ছোৱাত প্ৰায় 18 লক্ষাধিক লোক গৃহহাৰা হ'বলগীয়া হৈছে 365 বৰ্গ কিলোমিটাৰ এলেকা জোৰা এখন ক্ষুদ্ৰ অঞ্চল গাজা ষ্ট্ৰীপ যি গাজা ষ্ট্ৰীপত প্ৰায় 23 লক্ষাধিক জনতাই বসবাস কৰে ইয়াৰে 18 লক্ষাধিক লোকেই এতিয়া গৃহহাৰা হ'বলগীয়া হৈছে মানৱীয় সাহায্যৰ ওপৰত নিৰ্ভৰ কৰে গাজা ষ্ট্ৰীপৰ সাধাৰণ লোকসকলে ৰাষ্ট্ৰসংঘৰ পৰা প্ৰদান কৰা মানৱীয় সাহায্যৰে আশ্ৰয় শিবিৰত লাখ লাখ শৰণাৰ্থীয়ে আশ্ৰয় গ্ৰহণ কৰি আছে তাৰ মাজত এতিয়া এনেকুৱা এটা বিভীষিকাময় ৰূপ ধাৰণ কৰিছে গাজা ষ্ট্ৰীপত যি নেকি 18 লক্ষাধিক লোকে গৃহহাৰা হৈছে যি নেকি আশ্ৰয় শিবিৰসমূহো ভাঙি তছনছ হৈ পৰিছে কেইবাসপ্তাহ ধৰি চলোৱা ইজৰাইলৰ আক্ৰমণত নিহত হৈছে 15,000ৰো অধিক সাধাৰণ লোক আহত হৈছে 600 শতাধিক সাধাৰণ লোক ইয়াৰ ভিতৰত অধিকাংশই শিশু আৰু মহিলা ইফালে প্ৰায় 140জন লোক এতিয়াও বন্দী হৈ আছে হামাছৰ কবলত গাজা ষ্ট্ৰীপত যোৱা 7 অক্টোবৰত ইজৰাইলত প্ৰৱেশ কৰি হামাছ সন্ত্ৰাসবাদীয়ে বন্দী কৰি অনা এইসকল লোকৰ উদ্ধাৰ অভিযান এতিয়াও এই মুহূৰ্তত অনিশ্চয়তাৰ মাজত সোমাই পৰিছে কাৰণ যুদ্ধবিৰতি যিহেতু এতিয়া স্থগিত ৰাখি ইজৰাইলে চলাই গৈছে আক্ৰমণ ইফালে ইজৰাইল আৰু হামাছৰ মাজৰ এই যুদ্ধৰ বাবে জগৰীয়া কৰিছে ইৰাণক ইয়াৰ পূৰ্বে আমেৰিকাই ইৰাণক জগৰীয়া কৰি আহিছে আমেৰিকাৰ এগৰাকী প্ৰাক্তন প্ৰতিৰক্ষা সচিবে ইৰাণক জগৰীয়া কৰিছে এই যুদ্ধৰ বাবে ইজৰাইল আৰু গাজাৰ সংঘাতৰ প্ৰকৃত অপৰাধী ইৰাণ বুলি মন্তব্য কৰিছে প্ৰাক্তন নিৰাপত্তা উপদেষ্টাগৰাকীয়ে প্ৰাক্তন ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা জন বোল্টনে এই অভিযোগ উত্থাপন কৰিছে ইৰাণৰ বিৰুদ্ধে যিহেতু সুৰংগসমূহৰ পৰাই এতিয়াও গাজা ষ্ট্ৰীপত অভিযান চলাই আছে হামাছে ইজৰাইলৰ বিৰুদ্ধে প্ৰতিৰোধমূলক ব্যৱস্থা এতিয়া IDF-ৰ বিৰুদ্ধে লৈ আছে সুৰংগৰ পৰাই এই যি 8 শতাধিক সুৰংগ উদ্ধাৰ কৰা হৈছে তাৰে যিসমূহ প্ৰৱেশপথ এই প্ৰৱেশপথসমূহ বিভিন্ন স্থানত দেখিবলৈ পোৱা হৈছে ক'ৰবাত উদ্যান ক'ৰবাত ৰাজহুৱা স্থান ক'ৰবাত হস্পিটেল বিশেষকৈ অধিকাংশ প্ৰৱেশপথে হস্পিটেলৰ সৈতে সংযুক্ত হৈ আছে যাতে কোনেও অনুমান কৰিব নোৱাৰে যে তলত সুৰংগ থাকিব পাৰে শ শ কিলোমিটাৰ জোৰা এই টানেলসমূহ প্ৰস্তুত কৰিছিল হামাছ সন্ত্ৰাসবাদীয়ে হামাছে এই টানেলসমূহৰ পৰাই চলাই গৈছিল ইজৰাইলৰ বিৰুদ্ধে ৰণশালী গতিকে সেই টানেলসমূহৰ প্ৰৱেশপথসমূহ ইতিমধ্যে চিনাক্ত কৰা হৈছে ৰাজহুৱা স্থানত সেই প্ৰৱেশপথসমূহ সংযোগ কৰা হৈছিল শৰণাৰ্থী শিবিৰসমূহত সংযোগ কৰা হৈছিল হস্পিটেলসমূহত সংযোগ কৰা হৈছিল যি নেকি আল চিফা হস্পিটেলত হামাছৰ সুৰংগ থকাৰ তথ্য প্ৰমাণো দাঙি ধৰিছিল IDF-এ আৰু সেইবাবে এতিয়া সমগ্ৰ উত্তৰ গাজা দক্ষিণ গাজা বিয়পি থকা এই টানেলসমূহ উৎখাত কৰাৰ অভিযানত নামি পৰিছে বিশেষকৈ দক্ষিণ গাজাৰ খান ইউনিছ নামৰ স্থানত অভিযান এতিয়া তীব্ৰতৰ কৰি তুলিছে IDF-এ দক্ষিণ গাজাৰ খান ইউনিচ চহৰকে ধৰি গাজাত ইজৰাইলে এনেদৰে এতিয়া বোমা বৰ্ষণ অব্যাহত ৰাখিছে গাজাৰ পশ্চিমৰ পৰা জাবালিয়াৰ কমল আদৱান হস্পিটেলৰ সমীপতো অভিযান চলোৱা হৈছে যি অভিযানত শেহতীয়াকৈ আন 4জন লোকৰ মৃত্যুৰ বাতৰি আহিছে উত্তৰ গাজাত যেতিয়া আক্ৰমণ তীব্ৰতৰ কৰি তুলিছিল IDF-এ আৰু তেতিয়াই দক্ষিণ গাজাৰ খান ইউনিচত পলাই আহিছিল বহু লোক
মধ্য গাজা আৰু দক্ষিণ গাজাৰ বহু লোকে এই খান ইউনিচতে আশ্ৰয় গ্ৰহণ কৰি আছিল যি নেকি শেহতীয়া আক্ৰমণত এতিয়া প্ৰায় 4 লক্ষাধিক লোক গৃহহাৰা হ'বলগীয়া হৈছে কেৱল খান ইউনিচতে গতিকে এনে এতিয়া পৰ্যায় পাইছেগৈ যে যুদ্ধই এতিয়া পুনৰ কাল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে যি কাল ৰূপত এতিয়া তছ নছ হৈ পৰিছে দক্ষিণ গাজাকে ধৰি গাজা ষ্ট্ৰিপ য'ত নিৰীহয় প্ৰাণ হেৰুৱা ঘটনাই উদ্বিগ্ন কৰি তুলিছে সমগ্ৰ বিশ্ববাসীক কিন্তু তেনে সময়তে নিজৰ স্থিতিত অটল থাকি ইজৰাইলে কৈছে আৰু যুদ্ধবিৰতি সম্ভৱ নহয় হামাছৰ ছায়াযুদ্ধ উৎখাত কৰি হামাছৰ সুৰংগ ধ্বংস কৰাৰ অভিযানত নামিছে এতিয়া ইজৰাইল ।